নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনালোঁ। আজি মই গৈ আছোঁ আমাৰ পুখুৰীত মাছ মাৰিবলৈ। গতিকে আপোনালোকক আমাৰ পুখুৰীটো অলপ দেখুৱাওঁ। এইটো চাওক, এইটো হ'ল আমাৰ পুখুৰী আৰু এই পুখুৰীটোতে আজি মাছ মাৰিম বুলি ভাবিছোঁ। এই জালখন যে দেখিছে, এই জালখনৰ নাম হৈছে ফাঁচি জাল, আমি ফাঁচি জাল বুলি কওঁ। আৰু এই ফাঁচি জালখন কেনেকৈ মাৰিব লাগে সেইটো মই আপোনালোকক দেখুৱাবৰ কাৰণে আচলতে এই ভিডিঅ'টো লৈ আহিছোঁ। চাওক, এইখনে হৈছে ফাঁচি জাল, আমি ইয়াক ফাঁচি জাল বুলি কওঁ। কেনেকৈ মাৰিব লাগে আপোনালোকক দেখুৱাই আছোঁ। আমি গাঁৱৰ মানুহ আৰু আমি গাঁৱত বসবাস কৰা হেতুকে আমি সদায় সতেজ বস্তু খাই থাকিবলৈ পাওঁ। আমাৰ যিসকলৰ মাটি বাৰী আছে, সেইসকল মানুহে ভঁৰালৰ ধান, বাৰীৰ শাক পাচলি, পুখুৰীৰ মাছ, এইবিলাক সতেজ বস্তু আমি খাবলৈ পাওঁ। আৰু গাঁৱত থাকি যিটো মজা, যিসকলে গাঁৱত থাকে সেইসকলেহে জানে গাঁৱৰ মজাটো। গতিকে কি ধৰণে ফাঁচি জালেৰে মাছ মাৰিব লাগে বা কি ধৰণে ফাঁচি জালেৰে মাছ মাৰিব পাৰি সেইটো আপোনালোকক দেখুৱাই আছোঁ। চাওক, এই ফাঁচি জালখন পানীত মেলি দিয়াৰ পাছত মাছবোৰ এনেকৈ খেদি ফুৰিব লাগে। আৰু মাছবোৰক যেতিয়া এনেকৈ খেদি ফুৰা হয় তেতিয়া মাছবোৰ দৌৰি সেই জালৰ পিনে যায়, আৰু জালৰ পিনে গৈ সেই ফাঁচত মূৰটো গুজি দিয়ে। গুজি দিয়াৰ ফলত লাগি ধৰে আৰু এইধৰণে ফাঁচি জালেৰে মাছ মাৰিব পাৰি। চাওক, মই আপোনালোকক দেখুৱাই আছোঁ। মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ইউটিউবত গৈ এটা ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ফেচবুক পেজত আপোনালোকে মোৰ এই ভিডিঅ'টো দেখা পায় তেতিয়াহ'লে কিন্তু ফ'ল' কৰিবলৈ নাপাহৰিব, লগতে এটা লাইক কৰি দিব। এইখিনি আপোনালোকক ফাঁচি জাল মাৰা দেখুৱালোঁ। ধন্যবাদ।